নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ তোমালোকক মোৰ এই নতুন ভিডিঅ'টিত স্বাগতম জনালোঁ আজি আমি দশমান শ্ৰেণীৰ সাধাৰণ গণিতৰ দীঘাত সমীকৰণ অধ্যায়ৰ ফ'ৰ পইণ্ট টু অনুশীলনীৰ দুই নম্বৰৰ যিকেইটা প্ৰশ্ন আছে সেইকেইটা কেনেকৈ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম ইয়াত এতিয়া চোৱা দুই নম্বৰৰ প্ৰথম প্ৰশ্নটোত আমাক দিছিলে জন আৰু জীয়োৰে ফৰ্টি ফাইভটা মাৰ্বল আছে মানে মুঠতে দুয়োৰে মিলি পেলাই আছে ফৰ্টি ফাইভটা মাৰ্বল তেওঁলোকৰ প্ৰত্যেকে পাঁচটাকৈ মাৰ্বল হেৰালে আৰু এতিয়া তেওঁলোকৰ হাতত থকা মাৰ্বলৰ সংখ্যাৰ গুণফল ওৱান টুৱেণ্টি ফ'ৰ আমি উলিয়াব লাগে আৰম্ভণিতে তেওঁলোকৰ কেইটাকৈ মাৰ্বল আছিল এতিয়া তাৰ বাবে আমি কি কৰিব লাগিব ধৰি ল'ব লাগিব যে জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা এক্সট্ৰা তেতিয়াহ'লে দুয়োৰে মিলি যদি মুঠতে পঞ্চল্লিছটা মাৰ্বল আছিলে তেতিয়াহ'লে জনৰ হাতত এক্সট্ৰা থাকিলে জিয়ন্তীৰ হাতত বাকী মাৰ্বল সংখ্যা যিকেইটা থাকিব সেইটো হ'ব ফৰ্টি ফাইভ মাইনাছ এক্স বুজিব পাৰিছে কিয় কাৰণ দুয়োৰে মুঠ হৈছে ফৰ্টি ফাইভটা তাৰে যদি এক্সট্ৰা জনৰ হাতলৈ যায় জীয়ীৰ হাতত থাকিব ফৰ্টি ফাইভ মাইনাছ এক্সট্ৰা এতিয়া প্ৰশ্নতে কৈছিল যে জন আৰু জিয়ন্তী দুয়োৰে যদি পাঁচটাকৈ মাৰ্বল হেৰুৱায় তেতিয়াহ'লে তেওঁলোকৰ হাতত যিমান মাৰ্বল থাকিব সেই মাৰ্বলখিনিৰ গুণফল হ'ব ওৱান টুৱেণ্টি ফ'ৰ গতিকে পাঁচটা পাঁচটা মাৰ্বল ইয়াৰ ইয়াৰ পৰা হেৰুৱাই দিলে জনৰ হাতত মাৰ্বল থাকিব এক্স মাইনাছ ফাইভটা জীয় হাতত থাকিব ফৰ্টি ফাইভ মাইনাছ এক্সৰ পৰা মাইনাছ ফাইভটা গতিকে এই দুটাৰ পূৰণ ফলটো হ'বগৈ ওৱান টুৱেণ্টি ফ'ৰ তাৰমানে এক্স মাইনাছ ফাইভ ইনটো ফৰ্টি ফাইভৰ পৰা ফাইভ মাইনাছ হ'লে হ'ব ফ'ৰ্টি গতিকে ফৰ্টি মাইনাছ এক্স ইজিকুৱেল ওৱান টুৱেণ্টি ফ'ৰ এতিয়া এই দুটা পূৰণ কৰি দিলে এক্সৰ লগত প্ৰথমে ফৰ্টি মাইনাছ এক্স পূৰণ কৰিবা আকৌ মাইনাছ ফাইভৰ লগতো ফৰ্টি মাইনাছ এক্স পূৰণ কৰি দিবা তেতিয়াহ'লে আমি পাম ফৰ্টি এক্স মাইনাছ এক্স স্কুৱেৰ মাইনাছ টু হাণ্ড্ৰেড কাৰণ ফাইভ ইন টু ফৰ্টি কৰিলে টু হাণ্ড্ৰেড পাবা আৰু মাইনাছ ফাইভ মাইনাছ এক্স পূৰণ কৰি পেলাই পাবা প্লাছ ফাইভ এক্স ইজিকুৱেল টু ওৱান টুৱেণ্টি ফ'ৰ তাৰপিছত এক্স স্কোৱাৰ ৰাখিটো প্ৰথমতে আনি লৈছোঁ মাইনাছ আছে কাৰণে মাইনাছ এক্স স্কুৱেৰ তাৰপিছত ফ'ৰ্টি এক্স আৰু ফাইভ এক্স প্লাছ হৈ পেলাই হ'ব ফ'ৰ্টি ফাইভ এক্স মাইনাছ টু হাণ্ড্ৰেড আৰু ওৱান টুৱেণ্টি ফ'ৰটো সমান চিনৰ বাওঁপিনলৈ আনিলে হ'ব মাইনাছ ওৱান টুৱেণ্টি ফ'ৰ ইজিকুৱেল টু জিৰ' এতিয়া মাইনাছ এক্স স্কোৱাৰ প্লাছ ফ'ৰ্টি ফাইভ এক্স মাইনাছ থ্ৰী টুৱেণ্টি ফ'ৰ ইজিকুৱেল টু জিৰ' আমি এইটো সমীকৰণটো পাম কাৰণ এই দুটা যোগ হৈ পেলাই মাইনাছত থ্ৰী টুৱেণ্টি ফ'ৰ পাইছোঁ তেতিয়াহ'লে এক্স স্কুৱেৰ সহজ মাইনাছ ওৱান আৰু ধ্ৰুৱক পদ হৈছে মাইনাছ থ্ৰী টুৱেণ্টি ফ'ৰ মাইনাছ ওৱানে মাইনাছ থ্ৰী টুৱেণ্টি ফ'ৰে পূৰণ কৰিলে আমি পাম প্লাছ থ্ৰী টুৱেণ্টি ফ'ৰ গতিকে থ্ৰী টুৱেণ্টি ফ'ৰৰ আমি উৎপাদকখিনি ভাঙিব লাগিব এতিয়া এইধৰণে আমি উৎপাদকখিনি ছুটিহৰণ পদ্ধতিৰে উলিয়াই ল'লোঁ লৈ পেলাই ইয়াৰ ভিতৰত আমি এতিয়া মধ্যম পদ বিভাজন কৰা নিয়মেৰে কৰিম মানে উৎপাদকীকৰণ কৰিবলৈ যাওঁতে ফ'ৰ্টি ফাইভৰ উৎপাদক এই থ্ৰী টুৱেণ্টি ফ'ৰৰ মানে উৎপাদকৰ পৰা কেনেকৈ ফ'ৰ্টি ফাইভ পাব পাৰি সেইটো আমি এতিয়া চাম গতিকে থ্ৰী টুৱেণ্টি ফ'ৰৰ যিখিনি উৎপাদক তাৰ ভিতৰত যদি আমি টু ইন্টু টু ফ'ৰ ফ'ৰ ইন্টু থ্ৰী টুৱেলভ টুৱেলভ ইন্টু থ্ৰী থাৰ্টি ছিক্স বাকী থাকিল থ্ৰী দুটা গতিকে থ্ৰী ইনটু থ্ৰী নাইন থাৰ্টি ছিক্স আৰু নাইন যোগ কৰিলে আমি পাওঁ ফৰ্টি ফাইভ গতিকে ফৰ্টি ফাইভ এক্সক আমি নাইন এক্স প্লাছ থাৰ্টি ছিক্স এক্স হিচাপে ভাঙি দিম এইধৰণে ভাঙি লৈ পেলাই প্ৰথম আৰু দ্বিতীয় ৰাখিৰ পৰা মাইনাছ এক্স কমন ল'লে আমি পাম এক্স মাইনাছ নাইন তৃতীয় আৰু চতুৰ্থ ৰাখিৰ পৰা প্লাছ থাৰ্টি ছিক্স কমন ল'লে আমি পাম এক্স মাইনাছ নাইন কাৰণ চোৱা থাৰ্টি ছিক্সৰ লগত এক্স পূৰণ কৰিলে পাবা প্লাছ থাৰ্টি ছিক্স আৰু প্লাছ থাৰ্টি ছিক্স আৰু মাইনাছ নাইন পূৰণ কৰিলে আমি পাওঁ মাইনাছ থ্ৰী টুৱেণ্টি ফ'ৰ এই ধৰণে আমি কমন ল'লে এক্স মাইনাছ নাইন দুয়োটাতে পাই যাম তাৰপিছত এই এক্স মাইনাছ নাইনটো কমন ল'লে আমাৰ থাকিব মাইনাছ এক্স প্লাছ থাৰ্টি ছিক্স গতিকে এই দুটা উৎপাদকৰ পূৰণফল হ'বগৈ মানে সেই সমীকৰণটো গতিকে ইজিকুৱেল টু জিৰ' লৈ পেলাই আমি এতিয়া পাম এক্স মাইনাছ নাইন ইজিকুৱেল জিৰ' অৰ্থাৎ এক্স ইজিকুৱেল টু নাইন বা মাইনাছ এক্স প্লাছ থাৰ্টি ছিক্স ইজিকুৱেল টু জিৰ' গতিকে মাইনাছ এক্স ইজিকেল টু মাইনাছ থাৰ্টি ছিক্স তাৰমানে এক্স হ'ব থাৰ্টি ছিক্স তাৰমানে এক্সৰ মান দুটা বেলেগ বেলেগ পালোঁ যেতিয়া জনৰ হাতত নটা যদি মাৰ্বল থাকে তেতিয়াহ'লে জিঅনটিৰ হাতত থাকিব মুফটো ফৰ্টি ফাইভ আছিলে গতিকে ফৰ্টি ফাইভ মাইনাছ এক্স অৰ্থাৎ ফৰ্টি ফাইভ মাইনাছ নাইন কৰি পেলাই পাম থাৰ্টি ছিক্সটা আকৌ যদি জনৰ হাতত থাৰ্টি ছিক্সটা মাৰ্বল থাকে তেতিয়াহ'লে জিয়ন টিৰ হাতত থাকিব ফৰ্টি ফাইভ মাইনাছ থাৰ্টি ছিক্স ইজ ইকুৱেল টু নাইনটা তাৰমানে দুয়োৰে হাতত সলনা সলনিকেই মাৰ্বলৰ সংখ্যাকেইটা হ'ব নটা জনৰ হাতত থাকিলে জিয়ন্তিৰ হাতত থাৰ্টি ছিক্সটা জনৰ হাতত থাৰ্টি ছিক্সটা থাকিলে জিয়ন্তিৰ হাতত নাইন এইখিনি হ'ব এনেকৈ মাৰ্বলৰ সংখ্যা তাৰপিছত তেতিয়া আমি আহিম দুই নম্বৰ প্ৰশ্নটোলৈ দুই নম্বৰ প্ৰশ্নটোত আমাক কৈছে কি চোৱা এটা কুটিৰ শিল্পই এদিনত এটা নিৰ্দিষ্ট সংখ্যক পুতলা তৈয়াৰ কৰে তাৰমানে কুটিৰ শিল্প উদ্যোগ এটাত পুতলা কিছুসংখ্যক তৈয়াৰ কৰা হয় এতিয়া দেখা গ'ল প্ৰতিটো পুতলা উৎপাদনৰ খৰচ এটা এটা পুতলা উৎপাদন হওঁতে খৰচ কি হয় ফিফটি ফাইভ বিয়োগ এদিনত উৎপাদিত পুতলাৰ সংখ্যা তাৰমানে ফিফটি ফাইভৰ পৰা এদিনত যিমান পুতলা উৎপাদন হয় সেইখিনি বিয়োগ কৰিলে যিমান হ'ব সেই সংখ্যাটো হৈছে প্ৰতিটো পুতলা উৎপাদন কৰোঁতে হোৱা খৰচ এতিয়া এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল ছেভেন ফিফটি তেনেকৈ আমাক কিতাপত দিয়া আছে আমি নিৰ্ণয় কৰিব লাগে সিদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা কিমান এতিয়া ধৰোঁ উল্লিখিত দিনটোত উৎপাদিত পুতলাৰ সংখ্যা এক্সট্ৰা এতেকে সেইদিনা প্ৰতিটো পুতলা উৎপাদনৰ খৰচ হ'ব কৈছিল যে ফিফটি ফাইভ বিয়োগ এদিনত উৎপাদিত পুতলাৰ সংখ্যা তাৰমানে ফিফটি ফাইভৰ পৰা সেইদিনা উৎপাদিত পুতলাৰ মুঠ সংখ্যাটো যে আমি এক্স বুলি ধৰিছোঁ গতিকে ফিফটি ফাইভ মাইনাছ এক্স টকা হ'বগৈ প্ৰতিটো পুতলা উৎপাদন হওঁতে হোৱা খৰচ বুজিব পালা গতিকে তোমালোকে এইখিনিলৈকে বুজিলা এতিয়া প্ৰশ্নমতে আমাক কথাটো হৈছে যে এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল সাতশ পঞ্চাছ টকা তাৰমানে মুঠ উৎপাদন হৈছিলে এদিনত সাতশ পঞ্চাছ টকা সেইটো কেনেকৈ কাৰ সমান হ'ব এদিনত প্ৰতিটো পুতলাৰ উৎপাদনত খৰচ হৈছে ফিফটি ফাইভ মাইনাছ এক্স আৰু মুঠ পুতলাৰ সংখ্যা এদিনৰ বাবে আছিলে এক্সটা গতিকে এক্সটাৰ লগত ফিফটি ফাইভ মাইনাছ এক্স টকা প্ৰতিটোৰে উৎপাদনত খৰচ সেইটো পূৰণ কৰি দিলে আমি সাতশ পঞ্চাছ টকা পাম মানে মুঠ উৎপাদন হোৱা সেইদিনাৰ পুতলাৰ যিটো খৰচ সেইটো আমাৰ সমান হৈ যাব গতিকে প্ৰশ্নতে এক্স ইন টু ফিফটি ফাইভ মাইনাছ এক্স ইজিকেল টু ছেভেন ফিফটি তাৰপিছত পূৰণ কৰি দিয়া ফিফটি ফাইভ এক্স এক্স আৰু মাইনাছ এক্স পূৰণ হৈ মাইনাছ এক্স স্কোৰ ইজিকেল ছেভেন ফিফটি তাৰপিছত এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইজিকেল জিৰ' আৰ্হিত আমি লিখি ল'লে মাইনাছ এক্স স্কোৱাৰ প্লাছ ফিফটি ফাইভ এক্স আৰু শেষত মাইনাছ ছেভেন ফিফটি ইজিকেল টু জিৰ' পাম এতিয়া এক্স স্কোৱাৰসহ মাইনাছ ওৱান আৰু ধুবক পথ মাইনাছ ছেভেন ফিফটি গতিকে মাইনাছ ওৱান আৰু মাইনাছ ছেভেন ফিফটি পূৰণ কৰিলে পাম ছেভেন ফিফটি ছেভেন ফিফটিৰ এনেকৈ ছুটিহৰণ পদ্ধতিৰে আমি উৎপাদকখিনি উলিয়াই ললোঁ প্ৰথম টু ৰে তাৰপিছত থ্ৰী ৰে ফাইভ এৰে ফাইভ এ ফাইভ ৰে গতিকে টু থ্ৰী ফাইভ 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 এইখিনি হ'ব উৎপাদক ইয়াৰ পৰা আমি এতিয়া ফিফটি ফাইভটোক ভাঙি পেলাই কেনেকৈ পাওঁ গতিকে দুই তিনি গুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ ইয়ালৈকে থাৰ্টি হ'ল বাকী দুটা ফাইভ মিলি টুৱেণ্টি ফাইভ গতিকে থাৰ্টি এক্স আৰু টুৱেণ্টি ফাইভ এক্স প্লাছ কৰি দিলে আমাৰ হয় ফিফটি ফাইভ এক্স গতিকে এই দুটা হিচাপে আমি ভাঙিব লাগিব আৰু শেষৰ পদটো মাইনাছ ছেভেন ফিফটি ইজিকুৱেল জিৰ' বাকী প্ৰথম পথ মাইনাছ এক্স স্কোৱাৰ তেনেকৈ পাতি ল'লা লৈ পেলাই প্ৰথম আৰু দ্বিতীয়ৰ পৰা আমি মাইনাছ এক্স কমন ল'লে ইয়াত থাকিব এক্স প্লাছ চিণ্ডালৰ ঠাইত মাইনাছ আৰু থাৰ্টি এক্সৰ পৰা এক্স কমন লোৱা কাৰণে মাইনাছ থাৰ্টি থাকি যাব বুজিব পাৰিছা মাইনাছ এক্স স্কোৱাৰ পৰা মাইনাছ এক্স কমন ল'লোঁ কাৰণে থাকিলে প্লাছ এক্স আৰু প্লাছ থাৰ্টি এক্সৰ পৰা মাইনাছ এক্স কমন ল'লোঁ বাবে থাকিলে মাইনাছ থাৰ্টি তাৰপিছত এই দুটাৰ পৰা প্লাছ টুৱেণ্টি ফাইভ কমন লৈ ল'ম কাৰণ দুইটা টুৱেণ্টি ফাইভেৰে বিভাজ্য তেতিয়া থাকিব এক্স মাইনাছ থাৰ্টি গতিকে এক্স মাইনাছ থাৰ্টি দুইটাতে পাই গ'লো কমন লৈ লোৱা বাকী থাকিলে মাইনাছ এক্স প্লাছ টুৱেণ্টি ফাইভ ইজিকুৱেল জিৰ' গতিকে এক্স মাইনাছ থাৰ্টি ইজিকুৱেল জিৰ' বা মাইনাছ এক্স প্লাছ টুৱেণ্টি ফাইভ ইজিকেল টু জিৰ' গতিকে এক্স ইজিকেল টু থাৰ্টি হ'ব বা মাইনাছ এক্স ইজ ইকুৱেল টু মাইনাছ টুৱেণ্টি ফাইভ হৈ পেলাই এক্স ইজ ইকুৱেল টু টুৱেণ্টি ফাইভ হ'ব তাৰমানে সেইদিনা উৎপাদিত হোৱা কুটিৰ শিল্পটোৰ মুঠ পুতলাৰ সংখ্যা হ'ব পঁচিছ বা ত্ৰিছটা দুইটা সংখ্যাই হ'ব মানে উত্তৰ গতিকে আশা কৰিছোঁ ভিডিঅ'টোত তোমালোকে দুই নম্বৰৰে প্ৰশ্নকেইটা কি ধৰণে উত্তৰবিলাক নিৰ্ণয় কৰিব লাগিব বুজিব পাৰিছা ইয়াত এতিয়া উৎপাদকীকৰণ পদ্ধতিৰে নিৰ্ণয় কৰা হৈছে যিহেতু পিছৰ পদ্ধতিবিলাক আমি ইয়াত এতিয়া পোৱা নাই গতিকে তোমালোকে উৎপাদকীকৰণ পদ্ধতিৰে এই ধৰণে উত্তৰকেইটা উলিয়াব পাৰিবা আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে বুজিব পাৰিলা আজিলৈ এইটো ভিডিঅ'ত ইমানেই পৰৱৰ্তী ভিডিঅ'ত আমি তিনি নম্বৰৰ প্ৰশ্নবিলাকলৈ যামগৈ ধন্যবাদ